কঁকালৰ মেৰৰ জোখৰ জৰিয়তেও আমি আমাৰ সুস্বাস্থ্যৰ উমান পাব পাৰোঁ। বি এম আইৰ জৰিয়তে যেনেকৈ আমি গম পাইছিলোঁ আমি কেনেকুৱা কণ্ডিশ্যনত আছোঁ, ঠিক তেনেকৈ কঁকালৰ মেৰৰ জোখ অৰ্থাৎ ৱেষ্ট চাৰ্কামফেৰেঞ্চটো জোখিও আমি কেনেকুৱা কণ্ডিশ্যনত আছোঁ সেইটো গম পাব পাৰোঁ। আচলতে ৱেষ্ট চাৰ্কামফেৰেঞ্চ বা কঁকালৰ মেৰৰ জোখ লোৱা মানে আচলতে এবডমিনেল ফেটৰ পৰিমাণটো ইনডাইৰেক্টলি জোখাৰ নিচিনা হয়। আমাৰ আভ্যন্তৰীণ অংগসমূহ অৰ্থাৎ ইণ্টাৰনেল অৰ্গেনছবিলাকৰ চাৰিওফালে ফেটৰ যিটো ডিপজিশ্যন, চৰ্বি যে জমা হয়, সেই চৰ্বি জমা হোৱাৰ ফলত সেই অংশবিলাক ডাঙৰ হৈ পৰে। আৰু সেইকাৰণে অবেচিটিত ভোগা মানুহবিলাক বা অভাৰৱেইটত ভোগা মানুহবিলাকৰ ক্ষেত্ৰত কঁকালৰ সেই জোখৰ পৰিমাণটো বৃদ্ধি পায়। শৰীৰৰ অন্যান্য অংশত জমা হোৱা ফেটৰ তুলনাত এই অংশত জমা হোৱা ফেটে বেছি অসুবিধাৰ সৃষ্টি কৰে আৰু সেইবাবে কঁকালৰ জোখ লোৱাটো আমাৰ বাবে অতি গুৰুত্বপূৰ্ণ। এতিয়া আমি কঁকালৰ জোখ লোৱাটো তেনেই সহজ। আমাৰ ঘৰত বেছিভাগৰে মিজাৰিং টেপ থাকে অৰ্থাৎ জোখ লোৱা ফিটা থাকে। সেই ফিটাপাত আমি কঁকালৰ ঠিক ওপৰত অৰ্থাৎ হিপ বঞ্চৰ ঠিক ওপৰত লৈ আমি কঁকালৰ জোখ ল'ব পাৰোঁ। কিন্তু মন কৰিব, কঁকালৰ জোখ লোৱাৰ সময়ত আমি উশাহটো এৰি দিয়া সময়তহে আচলতে কঁকালৰ জোখটো ল'ব লাগিব। নৰ্মেলি যেনেকৈ আমি উশাহ লওঁ, স্বাভাৱিকভাৱে উশাহটো এৰি যেতিয়া দিম তাৰপিছত আমি কঁকালৰ জোখটো ল'ব লাগিব। আৰু জোখ লৈ থকা অৱস্থাত আপুনি উশাহ ল'ব নালাগিব। এতিয়া কঁকালৰ জোখ লোৱাৰ পিছত সেই জোখটো আপুনি টুকি ৰাখক আৰু এখন চাৰ্ট আছে, চাৰ্টখনৰ লগত মিলাই চাব লাগিব। ব্ৰিটিছ হাৰ্ট ফাউণ্ডেশ্যনৰ মতে কঁকালৰ মেৰৰ যি জোখ অৰ্থাৎ ৱেষ্ট চাৰ্কামফেৰেঞ্চ তাৰ নৰ্মেল ৰেঞ্জটো বেলেগ বেলেগ হ'ব পাৰে। যেনে ইউৰোপীয়ান কাণ্ট্ৰিজবিলাকত বা আফ্ৰিকান কাণ্ট্ৰিজবিলাকত বা মিডিল ইষ্ট কাণ্ট্ৰিজবিলাকত এই কঁকালৰ মেৰৰ জোখ অকণমান বেলেগ ধৰণৰ, কাৰণ তেনেকুৱা মানুহবিলাকৰ, সেই ঠাইৰ মানুহবিলাকৰ জেনেটিকেলি মানুহবিলাক ডাঙৰ হয় আৰু সেইকাৰণে ৱেষ্ট চাৰ্কামফেৰেঞ্চটো ডাঙৰ হয়, তেওঁলোকৰ কঁকালো ডাঙৰ হয়। আনহাতে আমাৰ ছাউথ এছিয়ান কাণ্ট্ৰিজবিলাক যেনে ভাৰত, নেপাল, পাকিস্তান, বাংলাদেশ, শ্ৰীলংকা এনেকুৱা ধৰণৰ কাণ্ট্ৰিজবিলাকত, লগতে চাইনিজ পিপল আৰু জাপানিজ পিপলবিলাকৰ ক্ষেত্ৰত ৱেষ্ট চাৰ্কামফেৰেঞ্চৰ যিটো নৰ্মেল ৰেঞ্জ সেইটো অকণমান বেলেগ ধৰণৰ। তেওঁলোকৰ মতে যদি ইউৰোপীয়ান কাণ্ট্ৰিজত মানুহ এজনৰ কঁকালৰ জোখ অৰ্থাৎ কঁকালৰ মেৰৰ জোখ যদি 37 ইঞ্চতকৈ তলত থাকে তেতিয়াহ'লে তেওঁক লো ৰিস্ক কণ্ডিশ্যনত থকা বুলি কোৱা হয়, আৰু যদি 37-40 ইঞ্চৰ ভিতৰত থাকে তেতিয়াহ'লে হাই ৰিস্ক কণ্ডিশ্যনত থকা বুলি কয়। আৰু তাতকৈও যদি বেছি হয় অৰ্থাৎ মোৰ দেন 40 যদি হয় তেতিয়াহ'লে তাক ভেৰি হাই ৰিস্ক কণ্ডিশ্যনত থকা বুলি কয়। কিন্তু আমাৰ নিচিনা কাণ্ট্ৰিজবিলাকত, মই ভাৰতীয় মানুহখিনিৰ ক্ষেত্ৰতে কৈছোঁ, যে ভাৰতীয় মানুহৰ ক্ষেত্ৰত যদি কঁকালৰ জোখ 34.5 ইঞ্চৰ তলত থকা হয় তেতিয়াহ'লে আমি তাক লো ৰিস্ক কণ্ডিশ্যনত থকা বুলি ক'ম। এতিয়া প্ৰাপ্তবয়স্ক পুৰুষৰ ক্ষেত্ৰত এইটো জোখ, এই জোখটো প্ৰাপ্তবয়স্ক পুৰুষৰ ক্ষেত্ৰতহে, আৰু স্ত্ৰীৰ ক্ষেত্ৰত এই জোখটো অকণমান বেলেগ ধৰণৰ হ'ব। এতিয়া আফ্ৰিকান কাণ্ট্ৰিজ, ইউৰোপীয়ান কাণ্ট্ৰিজ বা আমাৰ ইণ্ডিয়াৰ নিচিনা যিবিলাক ছাউথ এছিয়ান কাণ্ট্ৰিজ আছে, এই গোটেই কাণ্ট্ৰিজবিলাকত আচলতে মহিলাৰ ক্ষেত্ৰত, প্ৰাপ্তবয়স্ক মহিলাৰ ক্ষেত্ৰত কঁকালৰ মেৰৰ জোখটো প্ৰায় একেধৰণৰ। তাত কোৱা হৈছে যে 31.5ৰ তলত যদি কঁকালৰ মেৰৰ জোখ হয় অৰ্থাৎ স্ত্ৰীৰ ক্ষেত্ৰত যদি 31.5 ইঞ্চৰ তলত ৱেষ্ট চাৰ্কামফেৰেঞ্চ থাকে তেতিয়াহ'লে সেইটো লো ৰিস্ক কণ্ডিশ্যনত থকা বুলি কৈছে, আৰু তাতকৈ যদি বেছি হয় তেতিয়াহ'লে হাই ৰিস্ক কণ্ডিশ্যনত থকা বুলি কৈছে। গতিকে কঁকালৰ জোখটো আমাৰ কিমান আছে সেই অনুসৰি আমি আমাৰ স্বাস্থ্য অটুট হৈ আছেনে নাই, আমাৰ সুস্বাস্থ্য অটুট হৈ আছেনে নাই, আমি অভাৰৱেইট কণ্ডিশ্যনত আছোঁ নেকি, নে আমি লোৱাৰ ৱেইট কণ্ডিশ্যনত আছোঁ বা আণ্ডাৰৱেইট কণ্ডিশ্যনত আছোঁ, সেই কথাটো আমি জানিব পাৰোঁ। এতিয়া যে আমি ৰিস্কৰ কথা কৈ আছোঁ, হাই ৰিস্ক, লো ৰিস্ক, এই ৰিস্কটো আচলতে কিহৰ, এই ৰিস্কটো হৈছে অবেচিটিৰ ৰিস্ক। গতিকে যিমানে কঁকালৰ জোখটো বেছি হ'ব সিমানে আমাৰ অবেচিটিৰ ৰিস্ক বাঢ়ি যাব, অৰ্থাৎ বেছিকৈ আমি অবেচিটিৰ ফালে গৈ থকা বুলি গম পাম। আৰু কঁকালৰ জোখটো যিমানে বেছি হ'ব সিমানে আমাৰ ৱেইট ৰিলেটেড যিবিলাক কণ্ডিশ্যনছ আছে, হেল্থ ইছ্যুজ আছে, ইতিমধ্যে আমি ডিছকাছ কৰিছোঁ, সেই ইছ্যুবিলাকৰ পৰিমাণ বাঢ়িব। গতিকে কঁকালৰ জোখটো নিৰ্ণয় কৰিও আমি আমাৰ সুস্বাস্থ্য অটুট আছেনে নাই, আমাৰ ৱেইট টু হাইট অনুসৰি ঠিকে আছেনে নাই, এই গোটেই কথাবিলাক জানিব পাৰোঁ।